গাইজ মই সুনীল স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ' লৈ নতুন এটা কণ্টেণ্টৰ সৈতে গাইজ মই আজি আপোনালোকক মোৰ পাচলি খেতি দেখুৱাম আৰু মই কি কি খেতি কৰিছোঁ কি কি পাচলি খেতি কৰিছোঁ মই কম কম পৰিমাণে কৰিছোঁ ঘৰত খাবৰ কাৰণে কৰিছোঁ মই বিক্ৰী কৰিবৰ কাৰণে কৰা নাই মোৰ নিজৰ বাৰীতে কৰিছোঁ মোৰ খেতি কৰা মই খেতি অলপ চলপ কৰোঁ তিনি চাৰি বছৰ হ'ল মই কম কমকৈ খেতি কৰোঁ যি কি নহওক ব'লক আজি দেখুৱামৰ পাচলি খেতি মই কি কি খেতি কৰিছোঁ আৰু কেনেধৰণৰ কৰিছোঁ আৰু কি সাৰ প্ৰয়োগ কৰি মই আপোনাক কি সাৰ মই প্ৰয়োগ কৰোঁ আপোনালোকক মই আজি দেখুৱাম আৰু ব'লক আপোনালোকে যদি খেতি কৰিছে তেনেহ'লে এই ভিডিঅ'টো চাওক আপোনালোকক কিবা এটা শিকিব পাৰিব কিবা এটা জানিব পাৰিব ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ অঁ গাইজ মই বাৰীত আহি গৈছোঁ মোৰ দুটা বাৰী আছে এটা হৈছে এইটো বাৰী আৰু আৰু এটা আছে বাৰী অলপ আঁতৰত আছে মই সেইটো বাৰী আপোনালোকক দেখুৱাম আৰু এইফালে আছে চাওক এইফালে আলু খেতি এইটো আমাৰ সম্পূৰ্ণৰূপে অসমীয়া আলু হয় আৰু সৰু সৰু যিটো অসমীয়া আলু মানে আপোনালোকে গম পাইছে সৰু সৰু আলু অসমীয়া আলুটো আৰু সেই আলুটোক খেতি কৰিছোঁ আমি ডাঙৰ বা তেনেকুৱা ধৰণৰ আলু খেতি কৰা নাই আমাৰ নিজৰ ঘৰৰ কঠীয়া বহুদিনৰ পৰা এই কঠীয়া আমি খেতি কৰি আহিছোঁ দুটা বাৰী আছে মই আপোনালোকক দেখুৱাই দিছোঁ এইখিনি হৈছে মোৰ ইয়াত কি কি আছে মই আপোনালোকক ভিতৰলৈ গৈ দেখুৱাই দিম এইফালে ধুনীয়াকৈ নেটে বেৰি থৈছোঁ আৰু এইফালে আলু আছে এইফালে জেওৰা দিব লাগে দিম আৰু কেনে পিছত এতিয়া ধান চান কাটিছে ৰাইজে ধুনীয়াকৈ বে বেৰছে দিম আৰু তাকে বাৰীলৈ যোৱাৰ আগত মই আপোনালোকক গুটি পচাইছিলোঁ বেঙেনা গুটি অমিতা গুটি বিলাহী গুটি পচাইছিলোঁ সেইখিনি পুলি মই অলৰেডি লগাইছোঁ আৰু অলপ চলপ আছে মই আপোনালোকক দেখুৱাই দেখুৱাই দিওঁ কি ধৰণে মই পচাইছিলোঁ এয়া হৈছে বেঙেনা পুলি এয়া চাওক এয়া বেঙেনা পুলি মই এই বাল্টিং এটাত পচাইছিলোঁ এইটো ধুনীয়াকৈ হৈ গৈছে ইয়াৰ পৰা মই বহুত পুলি ৰুলোঁ আৰু এইফালে আছে জলকীয়া এইফালে জলকীয়া ভোট জলকীয়া হয় এইফালে জলকীয়া পুলি এইফালে আছে বিলাহী পুলি মই পচাইছিলোঁ মই আপোনালোকক দেখুৱাবলৈ অলপ অসুবিধা হৈছে এইফালে আছে চাওক বিলাহী পুলি এতিয়াও আছে বহুতখিনি মই বহুতখিনি বিলাহী পুলি ইয়াৰ পৰা উঠাই মই লগালোঁ আৰু এইফালে চাওক বিলাহী পুলি এইফালে বিলাহী পুলি আৰু ইয়াত আছে অমিতা পুলি এইবোৰ সৰু সৰু হৈ আছে অমিতা পুলি মই পচাই থৈছোঁ এয়া জলকীয়া পুলি জলকীয়া পুলিও পচাই থৈছোঁ বহুতখিনি ৰুলোঁ মই ইয়াৰ পৰা আৰু এইখিনি অমিতা পুলি হৈছে এতিয়া ডাঙৰ হ'লে ৰুম আৰু এইখিনি পচাই থৈছোঁ আৰু আছে মই আপোনালোকক দেখুৱাই আছোঁ বলক গাইছ ইয়াতো বেঙেনা পুলি আছে চাওক ডাঙৰ ডাঙৰখিনি মই অলৰেডি লগালোঁ আৰু ইয়াত সৰু সৰু আছে আৰু কেইদিনাৰ পাছত এইখিনি মই পুলি লগাম আৰু ধুনীয়াকৈ টাবত আপোনালোকেও ঘৰত এনেধৰণৰ পুলি পচাব পাৰে টাবত পচালে ভাল হয় গাইচ এইখন মোৰ প্ৰথম বাৰী প্ৰথম বাৰী বুলিয়ে কৈছোঁ এইখন প্ৰথম লগাইছিলোঁ আৰু কি কি আছে মই আপোনালোকক এফালৰ পৰা দেখুৱাই গৈছোঁ ধুনীয়াকৈ কি কি আছে মই আপোনালোকক এফালৰ পৰা দেখুৱাই যাম ধুনীয়াকৈ আৰু চাওক এইফালে প্ৰথমতে মই আপোনালোকক এইফালৰ পৰা আৰম্ভ কৰোঁ আৰম্ভ কৰিছোঁ এইফালে চাওক যিটো মই বিলাহী পুলি তাত পচাইছিলোঁ কৈছিলোঁ নহয় সেই বিলাহী পুলি চাওক কিমান ডাঙৰ ডাঙৰ হৈছে কিমান ওখ ওখ হৈছে কিমান ধুনীয়াকৈ হৈছে দুই এটা পুলি মৰিছে বাৰু যি কি নহওক অলপ সৰু সৰু আছে বাৰু বিলাহী পুলি এইফালে ধুনীয়াকৈ লগাইছোঁ আৰু লগাইছোঁ মই জেগাত ইমান জেগা নাই কাৰণে এইবোৰতে অলপ অলপ লগাইছোঁ আৰু বেলেগতো লগাইছোঁ আৰু এইফালে চাওক বেঙেনা পুলি এইফালে বেঙেনা পুলি চাওক এইফালে বেঙেনা পুলি লগাইছোঁ আৰু গ্ৰ'থটো কি ধুনীয়া হৈছে চাওক মই বেলেগ একো মই বেলেগ একো সাৰ প্ৰয়োগ কৰা নাই মই গোবৰ সাৰেই প্ৰয়োগ কৰিছোঁ আমাৰ ঘৰত বনোৱা মই নিজে বনাইছোঁ গোবৰ সাৰ গোবৰৰ পৰা মানে আপোনালোকক দেখুৱাম প্ৰচেছটো কেনেধৰণৰ বনায় আৰু এইখিনি মই বেলেগ সাৰ প্ৰয়োগ কৰা নাই অকল ঘৰুৱা সাৰেই প্ৰয়োগ কৰিছোঁ তেনেকৈ কীটনাশকো একো দিয়া নাই মই তেনেকুৱাত দিয়া নাই সেইখিনি চব বেঙেনা পুলি আৰু বিলাহী পুলি চব গ্ৰ'থ কি ধুনীয়া হৈছে আৰু এইখিনি অলপ সৰু সৰু হৈ আছে এইখিনি অলপ দিনৰ পাছত হৈ যাব হৈ যাব আৰু এইফালে আছে লাই এইখিনি লগাই দিছোঁ এইখিনি ডাঙৰ হোৱা নাই আৰু আৰু এইফালে আছে মূলা এইখিনি সৰু হৈ আছে বাৰু মূলা আছে ইয়াত সৰিয়হ আছে ধনিয়াও আছে দুই এটা ক'ৰবাত ক'ৰবাত আৰু ইয়াৰ পৰা অলৰেডি খাব পৰা হৈছে আৰু সৰু সৰু হৈ আছে কিন্তু খাব পৰা হৈছে খাব পৰা হৈছে আৰু ইয়াৰ পৰা লাই পুলিখিনি উঠাই উঠাই আৰু বেলেগ জেগাত ৰুব লাগিব গতিকে এইখিনি চব আৰু এইফালে দেখুৱাই দিছোঁ নহৰু আমাৰ নহৰু খেতিটো অলপ বেছিকৈ কৰে এয়া চাওক নহৰু খেতি বেছিদিন হোৱা নাই এইটো দহদিনমান হৈছে নহৰু আৰু কিমান ধুনীয়াকৈ গ্ৰ'থ হৈছে চাওক আপোনালোকে দহদিনমান হৈছে এইখিনি ধুনীয়াকৈ গ্ৰ'থ হৈছে চাওক বেছি কৰা নাই অলপ চলপ কৰিছোঁ আৰু এইফালে আছে মই আপোনালোকক দেখুৱাই দিছোঁ এইফালে আছে জলকীয়া এইফালে জলকীয়া এই কলপতোৱাটো মই ৰ'দ নপৰিবৰ কাৰণে দিছোঁ ৰ'দ পৰিলে জ্বলি যায় সেইফালে আছে চাওক আৰু এইফালে বেঙেনা আছে এইফালে বিলাহী দুই এটা মৰিছে আৰু তাৰপাছত আছে এইফালে বেঙেনা সৰু সৰু হৈ আছে এইখিনি চাওক এইখিনি বেঙেনা পুলি সৰু সৰু হৈ আছে ইয়াৰ গ্ৰ'থটো হ'ব আৰু বেছিদিন হোৱা নাই মোৰ তিনি চাৰিদিনমান হৈছে ইয়াত আনি লগোৱা তাৰপাছত এইফালে চাওক নহৰু এতিয়া পানী দিয়া নাই আৰু পানী দিব লাগিব মাটিটো এতিয়া ড্ৰাই হৈছে আৰু পানী দিব লাগিব তাৰপিছত ব'লক মই দ্বিতীয়খন পাৰিলে মই যাওঁ আৰু আৰু এটা আপোনালোকক মই বস্তু এটা দেখুৱাই দিছোঁ এইফালে আছে আৰু এক প্ৰকাৰৰ পাচলি আছে এয়া চাওক এয়া আপোনালোকে হয়তো ধৰিব পৰা নাই বাদাম বুলি ভাবিছে কিন্তু বাদাম নহয় আচলতে এই পুলিটো ডাঙৰ হ'লে মই ফলটো আচলতে পাচলি যেতিয়া লাগিব ন মই তেতিয়া আপোনালোকক দেখুৱাম এইখিনি এইখিনি বাংলা বুলি কয় আপোনালোকে শুনিছেনে নাই নাজানো বাংলা বুলি কয় কিয় কয় মই নাজানো কিন্তু আমাৰ আগৰ পৰা এই খেতিটো কৰে খুব ভাল লাগে এনেকুৱা বিনৰ নিচিনা হয় সৰু সৰু বহুত ভাল লাগে গুটিটো বহুত ভাল লাগে আৰু এইখিনি ডাঙৰ হ'লে মই আপোনালোকক দেখুৱাম এইফালে হৈছে ফুলকবি পুলি এইফালে ফুলকবি মোক এইখিনি মোক ফুলকবি মোৰ ফুলকবি ঘৰত পচোৱা নাই মই ফুলকবি বজাৰৰ পৰা ভাইটিয়ে কিনি আনিছিলে আপোনালোকক এটা কথা কওঁ এটা পুলি চাৰি টকাকৈ পৰিছে বিছ টকাত পাঁচটা পুলি দিছে অকল পাঁচটা পুলি দিছে এ চাওক বিছ টকাত পাঁচটা পুলি মই পাঁচটা পুলিয়ে লগাই দিছোঁ আৰু পাঁচটা পুলিয়ে ধুনীয়াকৈ গ্ৰ'থ হৈছে চাওক ধুনীয়াকৈ হৈছে পাঁচটা পুলি এই পুলিটো পা কবি পুলিটো মই পচোৱা নাই আৰু আগতো আমি কবি পুলি তেনেকৈ কবি খেতি কৰা নাই গতিকে এই পাঁচটা পুলি মই চাবৰ কাৰণে ভাইটিক আনিব গৈছিলোঁ বিছ টকাৰ আনিব দিছিলোঁ সি পাঁচটাই পালে পাঁচটাই লৈ আহিলোঁ আৰু সেইফালে চাওক নহৰু পিঁয়াজৰ পিঁয়াজৰ খেতিও আছে পিঁয়াজৰ খেতিও মই আপোনালোকক দেখুৱাম কিন্তু ইটো বাৰীত আছে ব'লক এতিয়া ইটো বাৰীলৈ যাওঁ গাইজ মই দ্বিতীয়খন বাৰীলৈ আহি গৈছোঁ আপোনালোকক এতিয়া দেখুৱাম মই দ্বিতীয়খন মোৰ দ্বিতীয়খন বাৰীত কি কি আছে আৰু প্ৰথমতে এইফালে দেখুৱাই দিছোঁ আপোনালোকক জলকীয়া পুলি এইফালে এইটো অলপ জলকীয়া পুলিটো অলপ মৰিছে এইফালে চাওক জলকীয়া পুলি এয়া চাওক এসপ্তাহমান হৈছে কিন্তু অলপ সৰু সৰু হৈ আছে মই সৰুতে লগাইছিলোঁ এয়া চাওক জলকীয়া পুলি আছে ইয়াত প্ৰায় চল্লিছ পঞ্চাছজোপামান জলকীয়া পুলি আছে এয়া চাওক এয়া জলকীয়া পুলি চাওক ৰাতিপুৱা ৰাতিপুৱা পানী দিবলগীয়া হয় পানী দি থাকোঁ মই ৰাতিপুৱা ৰাতিপুৱা সদায় ৰাতিপুৱা ৰাতিপুৱা পানী দিওঁ এইফালে চাওক জলকীয়া পুলি আৰু এইফালে আছে এইফালে আছে শাক মায়ে শাক সিঁচি দিছিলে খাবৰ কাৰণে আৰু এইফালে আছে পিঁয়াজ এই চাওক পিঁয়াজ এইটো যেতিয়া নহৰু লগাইছিলোঁ নহৰু লগতে লগাইছিলোঁ পিঁয়াজ বেছি বেছি নাই হ'লেও আছে অলপ চলপ এইয়া চাওক পিঁয়াজ এইখিনি অসম অসমীয়া পিঁয়াজ হয় সৰু সৰু পিঁয়াজ এইখিনি চাওক পিঁয়াজ ইয়াতো পানী দিবলগীয়া হৈছে আৰু যিহেতু শুকাইছে আৰু এইফালে আছে ফ্ৰেছবিন এইফালে আছে ফ্ৰেছবিন আমাৰ ভাগত ফ্ৰাছি ফ্ৰাচী বুলি কয় কিয় কয় মই নাজানো ফ্ৰাচী বুলি কয় এইফালে চাওক এইফালে চাওক এইখিনি ফ্ৰাছ ফ্ৰেঞ্চবিন হয় আৰু খাই খুব ভাল লাগে এইখিনি পিঁয়াজ চাওক এতিয়া সৰু সৰু হৈ আছে ডাঙৰ হ'লে মই আপোনালোকক কাৰো এবাৰ দেখুৱাম তাৰপিছত আৰু এইফালে আছে আদা এইটো দিন হ'ল বাৰু এইফালে আদা চব আদাখিনিও ভাল হৈছে এইখিনি চক আদা এতিয়া এইফালে ধান চান কাটিছে জেওৰা দিব লাগিব আৰু জেওৰা দিব লাগিব তাৰপিছত এইখিনি যেতিয়া ফল লাগিব এইখিনি যেতিয়া ফুল ধৰিব বা ফল লাগিব মই তেতিয়া আপোনালোকক আৰু আকৌ দেখুৱাম এবাৰ আজিলৈ ইমানতে যি পাৰিলোঁ দেখুৱালোঁ আপোনালোকক মোৰ নিজে মই নিজে অঁ হ' আৰু এটা দেখুৱাব আছে গোবৰ খাৰ বোলক আপোনালোকক মই খাৰখিনি দেখুৱাই দিছোঁ গাইছে এইখিনি হৈছে গোবৰ খাৰ চাওক ধুনীয়াকৈ ডিকম্পজ হৈ গৈছে মহো চল্লিছ পঞ্চাছ দিনমান লাগিছে এইখিনি হ'বৰ কাৰণে এতিয়া চাওক কি ধুনীয়াকৈ সেইটো চাওক কি ধুনীয়া হৈ গৈছে গোবৰ খাৰটো ডিকম্পজ হৈ গৈছে ধুনীয়াকৈ আৰু ইয়াত আপোনালোকে ইয়াত আপোনালোকে দহ দিনৰ মূৰে মূৰে পানী ঢালি আপোনালোকে এনেকৈ খান্দি খানি হেৰি কৰিব লাগিব এই চব আৰু এই সাৰটো যদি আপোনালোকে প্ৰয়োগ কৰে তেনেহ'লে বেলেগ সাৰ দিয়া কোনো প্ৰয়োজনে নাই মই এইখিনি সাৰ আজি দুই তিনি বছৰ হ'লে এইখিনি সাৰেই ব্যৱহাৰ কৰি আছোঁ আৰু ধুনীয়া হয় গাইছ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্টৰ সৈতে আজিলৈ ইমানতে বাই বাই